Hey guys, welcome to Education for You and welcome to a new class. So, a class that I'm discussing, খুব গুরুত্বপূর্ণ একটা টপিক আৰু হে হৈছে ইণ্ডিয়াস ফ্রিডম স্ট্রাগল ভাৰতৰ স্বাধীনতা সংগ্ৰামৰ ওপৰত টপ 31 কোৱেশ্চন ইয়া ডিসকাছ কৰা হ'ব যিমানখিনি পাৰো ইয়াতে মই ইনক্লুড কৰিব চেষ্টা কৰিছো কোৱেশ্চন যিখিনি ইম্পৰ্টেন্ট হয় এক্সামৰ পৰিপ্ৰেক্ষিতত যিখিনি ইম্পৰ্টেন্ট হয় ইয়াতে ডিসকাছ কৰিব চেষ্টা কৰা হ'ব আশা কৰিছো আপোনালোকে ভাল পাব সো প্ৰথম প্ৰশ্নটো হৈছে দা ফার্স্ট session of Indian National Congress by INC kiman sonot hoisile it is a very simple question easy question and most important question okay simple easy and important so answer ki hobo nichay jane yes it is number c 1885 sonot aru tarikh to monot rakhibo apnaloke december or 28 tarikhe 28 december or first session hoisile apunar Indian National Congress or aru এই যিটো ফাৰ্ষ্ট ছেশ্যন হৈছিলে ইয়াৰ পৰাই আপোনাৰ কি হয় ভাৰতৰ যিটো স্বাধীনতা সংগ্ৰামৰ সংগ্ৰাম আৰম্ভ হোৱা বুলি কোৱা হয় অ'কে ফাৰ্ষ্ট ছেশ্যন যেতিয়া হৈছিলে প্ৰথমটো ছেশ্যন আপোনাৰ বম্বেত হৈছিলে বম্বেত হৈছিলে আৰু এই ফাৰ্ষ্ট ছেশ্যন যেতিয়া আৰম্ভ হৈছিলে ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ 1885ৰ পৰা আমাৰ ভাৰতৰ স্বাধীনতা সংগ্ৰাম আৰম্ভ হৈছিল একদম 1947লৈকে এই গোটেই সময়ছোৱা ভাৰতৰ স্বাধীনতা সংগ্ৰামৰ সময়ছোৱা বুলি কোৱা হয় অ'কে নেক্সট কুৱেশ্চন বেংগলৰ পাৰ্টিশ্যন বা বংগ বিভাজন কিমান চনত হৈছিলে দিছ ইজ অলছ আ ভেৰি ইম্পৰ্টেণ্ট কুৱেশ্যন এণ্ড চিম্পল এণ্ড ইজি কুৱেশ্যন এণ্ড দেট ইজ নম্বৰ চি 1905ত এইটো কুৱেশ্যন বহুতবাৰ দিয়া হৈছে বিভিন্ন ভিডিঅ'ত এণ্ড বহুত পৰীক্ষাটো আহিছে অলৰেডি সো 1905ত বংগ বিভাজন হৈছিলে কিন্তু বিভাজন হৈ কাৰ্যকৰী হৈছিলে আপোনাৰ 1906চনতহে এবছৰ পিছত 15 অক্টোবৰৰ পৰা তাৰপিছত মুছলিম লীগ ৱাজ ফাউণ্ড এট ঢাকা ইন সো ঢাকাত মুছলিম লীগ কিমান চনত ফাউণ্ড হৈছিলে মুছলিম লীগ আপোনাৰ বংগ বিভাজনৰ এবছৰ পিছতে হৈছিলে 1906ত 1906চনত হৈছিলে আৰু বাংলাদেশৰ ঢাকাত হৈছিলে ঢাকা আগতে এনেকৈ লিখিছিলে স্পেলিংটো ডি এ ডাবল চি এ আৰু আপোনাৰ মুছলিম লীগ লোকৰ মেইন উদ্দেশ্য আছিলে যে মুছলিম মেজৰিটি কাউণ্ট্ৰি এখন বনাব চেষ্টা কৰিছিলে কিছুমান মুছলমান সম্প্ৰদায়ৰ মানুহে তেওঁলোকে মুছলমান মেজৰিটি থকা সংখ্যাগৰিষ্ঠ থকা এখন দেশ বনাব বিচাৰিছিলে আৰু পিছলৈ এইখন পাকিস্তান হিচাপে গঢ় লৈ উঠিছে আৰু সেইকাৰণে মুছলিম লীগ তেওঁলোকে ফাউণ্ড কৰিছিল ঢাকাত আৰু ইয়াৰ ফাউণ্ডাৰ আছিলে আলী জিন্না মহম্মদ আলী জিন্না তেওঁ মেইন ফাউণ্ডাৰ বুলি কোৱা হয় আৰু লগতে আগা খানো আছিলে আগা খান থ্ৰী চ' আৰু লগতে দুগৰাকীমান আছিলে বাট মেইনলি আলী জিন্না আগা খানক আপোনাৰ ফাউণ্ডাৰ হিচাপে ধৰা হয় নেক্সট মণ্টে মিণ্টো মৰলে ৰিফৰ্মছ অৰ ইণ্ডিয়ান কাউন্সিলছ এক্ট ৱাজ মেড ইন মিণ্টো মৰলে ৰিফৰ্মছ কিমান চনত হৈছিলে আৰু উত্তৰ হৈছে 1909 1909চনৰ 21 মে মই মানে পুৰা ইয়াৰ ৱাইজ গৈ আছোঁ ক্ৰম মানে ক্ৰমত গৈ আছোঁ যাতে প্ৰত্যেকটো ইম্পৰ্টেণ্ট ইয়াৰৰ ইম্পৰ্টেণ্ট ইভেণ্টবিলাক আপোনালোকে গম পায় অ'কে চ' 1909ৰ 21 মে আপোনাৰ ষ্টাৰ্ট হৈছিলে এইটো মিণ্টো মৰলে ৰিফৰ্মছ অৰ ইণ্ডিয়ান কাউঞ্চিলে আৰু ইয়াৰ প্ৰধান উদ্দেশ্য আছিলে যে যি গভৰ্ণেঞ্চ আছিলে ব্ৰিটিছ গভৰ্ণেঞ্চ ব্ৰিটিছে সেই সময়ত শাসন কৰিছিলে ভাৰতত চ' ব্ৰিটিছৰ গভৰ্ণেঞ্চত কি কৰিব বিচাৰিছে লিমিটেড তেওঁলোকে ইনভলভমেণ্ট বিচাৰিছিলে কাৰ ইণ্ডিয়ান ইণ্ডিয়ানৰ ভাৰতীয় নাগৰিকৰ ব্ৰিটিছৰ যি গভৰ্ণেঞ্চ আছে তেওঁলোকৰ শাসন ব্যৱস্থাত খুব কম লিমিটেড গভৰ্ণেঞ্চ বিচাৰিছিলে একদম কম বিচাৰিছিলে যাৰ কাৰণে এইটো ৰিফৰ্ম তেওঁলোকে কৰিছিলে ইণ্ডিয়ান কাউঞ্চিলছ এক্ট 1909ত বনাইছিলে অ'কে নেক্সট কুৱেশ্যন ইন 1911 দ্য কৰনেশ্যন চেৰিমনি অফ উইচ চিটি টুক প্লেচ ফৰ মেকিং দ্য কেপিটেল অফ ইণ্ডিয়া চ' 1911চনত ভাৰতৰ কেপিটেল হিচাপে কোনখন চিটি বনোৱা হৈছিলে এণ্ড অপশ্যন দিয়া আছে এইকেইটা আৰু আনচাৰ হৈছে আপোনাৰ দেলহি দেলহিক ভাৰতৰ কি কৰা হৈছিলে কেপিটেল কৰা হৈছিলে বংগ বিভাজন যেতিয়া হৈছিলে তাৰপিছত ভাৰতৰ যি কেপিটেল সেইটো কলকাতাৰ পৰা আপোনাৰ কি কৰা হৈছে দিল্লীলৈকে কেলকাতাৰ পৰা দিল্লীলৈকে এইটো শ্বিফ্ট কৰা হৈছে ইন হুইচ ইয়াৰ মহাত্মা গান্ধী ৰিটাৰ্ণ ফ্ৰম চাউথ আফ্ৰিকা মহাত্মা গান্ধীয়ে তেওঁৰ শিক্ষা সমাপ্ত কৰি ল শিক্ষা ডিগ্ৰী লৈ পেলাই কেতিয়া ভাৰতলৈ ৰিটাৰ্ণ কৰিছিলে উত্তৰ হৈছে নম্বৰ চি 1915 অ'কে তাৰপিছত 1916চনত কি হৈছিলে 28 এপ্ৰিলত ইণ্ডিয়ান হোম ৰুল লীগ ৱাজ ফাউণ্ডেড এট পুনা
okay Indian Home Rule League was founded at Pune by kune found korisile 1916 sanot option dia ase eta so Indian Home Rule League apunar found korisile Pune बाल गंगाधर तिलक बी जी तिलक और बाल गंगाधर तिलक फाउंड करी चला 1916 बाल गंगाधर मैंने दुगराकी इन्वॉल्व आसिल एगराकी बाल गंगाधर तिलक और एगराकी बेलेग आसिल एतु क्वेश्चन मय दिसु पिसलके आपनलक सो ब्रिटिशर विरुद्ध जी होम रूल लीग यू फाउंड कर उलियां फाउंड कर मुभमेंट तो और यू दुबस की मुभमेंट लास्टेड एराउंड टू इयर्स 1916 और 1918 मजद मुभमेंट चलि इंडिपेन्डेन्स मुभमेंट हिसाब धरा है मानने सो मानने भारत स्वाधीनतार कारण मुभमेंट तो मेनलि स्टार्ट कर 1916 सनते आगर तो कि दिल 28 एप्रिल ओके एप्रिल 28 बाल गंगाधर तिलक पुणा की होम रूल लीग फाउंड कर 1916 सेम बसते सेप्टेम्बर 25 तारिखे ओके अपना एप्रिल 28 सेप्टेम्बर 25 तारिखे होम रूल लीग फाउंड करे अपशन दी से क्या एंड आन्सार एनी बेसेंट सो एनी बेसेंट प्रथम बाल गंगाधर तिलक करनी बेसेंटे कई बस मान पीछे सरी कई बस मान पीछे कई माह फाउंड कर नेक्स्ट क्वेश्चन हू लॉन्च द चंपारण कैम्पेन इन बिहार अगेन्स्ट द इंडिगो प्लांटर्स इन 1917 कैम्पेन चंपारण मुभमेंट आरम्भ बिहार यू मन रख इम्पर्टेन्ट है पदूल चंपारण मुभमेंट बिहार किहर कारण जब इंडिगो प्लांटर्स आसे इंडिगो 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 जी क्रप इंडिगो क्रप प्लांट करें जब अपना ब्रिटिशर्स गई बहुत अत्याचार कर लेबर्स तरण विरुद्धे कि विरुद्ध जागरण सृष्टि कर चंपारण मुभमेंट और यू कौन आंसर चंपारण मुभमेंट स्टार्टेड बाय महात्मा गांधी ए नम्बर उल करेक्ट आंसर महात्मा गांधी स्टार्ट कर चंपारण मुभमेंट When was the Rowlatt Act, Sedition Act बुली कुआ है, introduced in India? So, Rowlatt Act, Sedition Act किमान सनत इंट्रोड्यूस कर भारतवर्ष इम्पर्टेन्ट क्वेश्चन वेरी वेरी इम्पर्टेन्ट क्वेश्चन एंड आन्सार नम्बर बी डेट इज 1919 फेब्रुआरी 16 तारिखे 16th February 1919 Rowlatt Act नामे रॉलट एक्ट पास करा हुई सिले बाय हमारा सेडिशन एक्ट बुलियो क्या है तार मैंने यारे अपना मेनली किया सिले रॉलट एक्ट और मेन यार सिले जो जो भी कोनो बाय इंडियन ऑफ त्यागों के की पाए ब्रिटिश और कॉलेज कोनो बाय इंडियन कोनो इंडियन जो ब्रिटिश और विरुद्ध की बात काम करा देखा पाए इलीगली मैंने ब्रिटिश से गवर्नमेंट पावर की बात करा देखा पाए तो चाहे त्यागों विदाउट इनफॉरमेशन त्यागों की कोड़ी बा डिटेंशन न लो बो त्यागों को मैंने जेल भराई थोड़ा कारण है ये व्यवस्था करा हुई The Jallianwala tragedy took place in Jallianwala Bagh or Kanda Kuman Chand Hoisile. So Jallianwala Bagh tragedy of 1919 te Hoisile April or Tini Tarikh hai. Okay, Jallianwala Bagh massacre bhi kua hai to. So jo apna Amritsar Hoisile April or Hoisile April or 13th of April Hoisile. April or 13th Hoisile. Aro এটো জালিয়ানাওয়ালা বাগত হৈছিলে কত হয় অমৃতসৰত হৈছিলে ওকে ফায়ারিং হৈছিলে আৰু মানে ক্রাউড এটা মানে ইন্ডিয়ান ক্রাউড এটা ভাৰতৰ স্বাধীনতা যুঁজাৰু কিটা মানে কিছু মানে মানে একাত্থা হৈছিলে তাৰ পিছত জালিয়ানাওয়ালা বাগত আৰু তাতে মানে কি কৰিছিলে তেওঁ ব্ৰিটিছৰ জেনেৰেল আছিলে ডায়ৰ বুলি ৰেজিনাল ডায়ৰ তেওঁ কি কৰিছিলে তাতে ফায়ারিং স্টার্ট কৰি দিছিলে सिविलियन्सर ऊपर और बहुत मानु इते आघातप्राप्त होइसिले द चोरी चोरा इन्सिडेन्ट टुक प्लेस इन चोरी चोरार कांड मेन्शन होइसिले आपनार
1922 ফেব্রুয়ারি 5 তারিখে হৈছিল ওকে চৰি চৰা চৰি চৰা কাণ্ডটো যেটো আপোনাৰ 1922 হৈছিল আৰু এটো আপোনাৰ চৰি চৰা আপোনাৰ ইনসিডেন্ট টুক প্লেস এট চৰি চৰা এটো আপোনাৰ উত্তৰ প্ৰদেশত হয় বৰ্তমান ইউপি পৰে এটো গোৰখপুৰ ডিষ্ট্ৰিক্ট হয় আৰু এটো ফেব্ৰুৱাৰী 5 তাৰিখে হৈছিল মেইনলি 1922 হৈছিল আৰু ইয়াতো আপোনাৰ কি হৈছিল প্ৰটেষ্টৰ্স আছিল পাৰ্টিচিপেট কৰিছিল তেওঁলোকে কোনটো আন্দোলনত মেইনলি নন কোঅপারেশন মুভমেন্ট যিটো গান্ধীজীৰ নন কোঅপারেশন অসহযোগ আন্দোলন হৈছিল তাতে পাৰ্টিচিপেট কৰি থাকোঁতে বহুত পুলিচৰ সৈতে কি হৈছিল ক্লাছ হৈছিল আৰু ফায়াৰিং হৈছিল যাৰ ফলত বহুত ডেমলিশ হৈছিল আৰু বহুতৰ মৃত্যু হৈছিল আৰু যাৰ কাৰণে আৰু যিবিলাক আমাৰ আছিলে যিবিলাক আমাৰ ৰেবেলিয়ন্স আছিলে বা ফ্ৰীডম ফাইটাৰসকলে কি কৰিছিলে তেওঁলোকে আপোনাৰ এটেক কৰিছিলে আৰু পুলিচ ষ্টেচনখন জ্বলাই দিছিলে আৰু যাৰ কাৰণে এই চৰি চৰা ইনচিডেণ্টৰ পিছত মহাত্মা গান্ধীয়ে নন কোঅপারেশ্যন মুভমেণ্টটো অসহযোগ আন্দোলনটো কি কৰিছিলে উঠাই দিছিলে অ'কে 1923 স্বৰাজ পাৰ্টি ৱাজ ফৰ্ম বাই চ' হোম ৰুল লীগ যিটো আছিলে সেইটোৱে পিছলৈকে স্বৰাজ পাৰ্টি হিচাপে জনাজাত হৈছিলে আৰু এইটোক স্বৰাজ পাৰ্টি কোনে ফৰ্ম দিছিলে নাম দিছিলে মতিলাল নেহৰুৱে অ'কে দেন দ্য কমিউনিষ্ট পাৰ্টি অফ ইণ্ডিয়া কমিউনিষ্ট পাৰ্টি চিপিআই বুলি কোৱা হয় তেওঁলোকৰ ফাৰ্ষ্ট এক্টিভিটিজ ক'ত কৰিছিলে চিপিআই বা কমিউনিষ্ট পাৰ্টি অফ ইণ্ডিয়া তেওঁলোকৰ ফাৰ্ষ্ট এক্টিভিটি ক'ত কৰিছিলে আনসার হৈছে নম্বর বি কানপুর ওকে কানপুরত কৰিছিলে সো কমিউনিস্ট পার্টি অফ ইন্ডিয়া আপোনাৰ বৰ্তমানৰ এটো কমিউনিস্ট সিপিআই বা কমিউনিস্ট পার্টি অফ ইন্ডিয়া ফর্ম হৈছিলে তেওঁলোকৰ 1925 কিমান চনত 1925ৰ 26 ডিসেম্বৰত ফর্ম হৈছিলে আৰু তেওঁলোকৰ হেডকোয়ার্টাৰ হৈছে বৰ্তমান নিউ দিল্লী ইন্ডিয়া Next question, when was the Simon Commission introduced in India or for constitutional reforms by the British? So, Bharatar constitution hao bidhan khanat reform kori bar khane ekhan commission banai sile British akale. Hei khanat naam diya sile Simon Commission. So, kiman sanat itu kora sile 1927, 1927 sanat. Okay, constitutional reform li bar karane. When was the Nehru report recommendation made for a new constitution of India? ভাৰতৰ এখন নতুন constitution বনাব লাগে বুলি নেহেৰু ৰিপৰ্ট ৰিকমেণ্ডেশ্যন কিমান চনত দিয়া হৈছিলে উত্তৰ আছে 1928 চনত দেন ৱেন ৱাজ দ্য পূৰ্ণ স্বৰাজ ডিমাণ্ডেড বাই আই এন চি ইন লাহোৰ ছেচন মানে প্ৰথমতে ব্ৰিটিছসকলে কি দিব বিচৰা নাছিলে পূৰ্ণ স্বৰাজ আমাৰ দেশত দিব বিচৰা নাছিলে তেওঁলোকে যাৰ ফলত কি হৈছিলে ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ যিটো লাহোৰত তেওঁলোকৰ অধিৱেশন হৈছিলে তাতে তেওঁলোকে ডিমাণ্ড কৰিছিলে পূৰ্ণ স্বৰাজ আমাক লাগে আৰু যাৰ কাৰণে তেওঁলোকে মানে বহুত প্ৰটেষ্ট কৰিছিলে আৰু এইটো কিমান চনত হৈছিলে পূৰ্ণ স্বৰাজৰ 1929 ডিচেম্বৰ 31 ইম্পৰ্টেণ্ট হয় মনত ৰাখিব বহুত পৰীক্ষাত অলৰেডি সোধা হৈছে নেক্সট 1930 হু ফাৰ্ষ্ট হোষ্টেড দ্য নেশ্যনেল ফ্লেগ অফ ইণ্ডিয়া অন দ্য বেংকছ অফ দ্য ৰিভাৰ ৰাৱি এট লাহোৰ লাহোৰৰ ৰবি নদীৰ পাৰত প্ৰথম ভাৰতৰ মেপ ভাৰতৰ যিখন ফ্লেগ আছে 1930 চনত কোনে ফাৰ্ষ্ট টাইম মানে আমাৰ ফ্লেগখন হোষ্ট কৰিছিলে আনসাৰ হৈছে জৱাহৰলাল নেহৰুৱে অ'কে নেক্সট ইন হুইচ ইয়াৰ দ্য চিভিল ডিছঅবিডিয়েন্স মুভমেণ্ট স্টাৰ্টেড লঞ্চ উইথ গান্ধীজিজ দাণ্ডী মাৰ্চ ফ্ৰম সাবৰমতী আশ্ৰম চ' চিভিল ডিছঅবিডিয়েন্স মুভমেণ্ট কিমান চনত ষ্টাৰ্ট হৈছিলে আৰু সেই একেই সময়তে মহাত্মা গান্ধীজী দাণ্ডী যাত্ৰা সাবৰমতী আশ্ৰমৰ পৰা ষ্টাৰ্ট হৈছিলে চ' নিশ্চয় জানে দাণ্ডী যাত্ৰা 1930 হৈছিলে অ'কে চ' চিভিল ডিছঅবিডিয়েন্স মুভমেণ্টটো এইটো এই বছৰতে লঞ্চ কৰা হৈছিলে In 1930, the first roundtable conference held in to consider the report on Simon Commission. So, pratham jikhan roundtable conference hoisile, court hoisile. 1930 sanat pratham roundtable conference hoisile, mona rahibo 1931st, second aro 13 ikhon roundtable conference eta place hote hoisile, year keta belag belag ase. So, pratham kon 1930 hoisile, court hoisile. Answer hoise, pratham 1930 London at hoisile.
ওকে আর এইটো সাইমন কমিশন যখন বনুয়া হৈছিলে মানে মারক কনস্টিটিউশনাল রিফর্ম কৰিবৰ কাৰণে জি ৰিকমেন্ডেশন দিছিলে ব্ৰিটিছ সকলে তাৰ কাৰণে মানে ডিসকাস কৰিব কাৰণে প্ৰথম ৰাউণ্ড টেবল কনফাৰেন্স লণ্ডনত হৈছিলে গান্ধী আৰৱিন পেক্ট ওয়াজ সাইনড এণ্ড সিভিল ডিসঅবিডিয়েন্স মুভমেন্ট ওয়াজ সাসপেন্ডেড ইন গান্ধী আৰৱিন পেক্ট সাইন হৈছিলে আৰু সিভিল ডিসঅবিডিয়েন্স মুভমেন্ট সাসপেন্ড কৰা হৈছিলে সো সিভিল ডিসঅবিডিয়েন্স মুভমেন্টটো আমি অলৰেডি গমে পালো 1930 স্টার্ট হৈছিলে তাৰ পিছত আপোনাৰ গান্ধী আৰৱিন পেক্ট সাইন হৈছিলে কিমান চনত সাইন হৈছিলে এইটো আনসার হৈছে 1930 তে আপোনাৰ গান্ধী আৰৱিন পেক্টটো আপোনাৰ 31 will be the correct answer b number not 30 1930 civil disobedience movement start hoisile and 1931 at gandhi arvind pact sign hoisile okay so what was gandhi arvind pact jodi apuna khude tia hole apunar yate dise je after the civil disobedience movement was brutally suppressed by the British, Gandhi Arvind Pact was signed. According to this pact, if Gandhi agreed to attend the next roundtable conference, Arvind was willing to release the political prisoners except those who were violent. And Gandhi ji agreed to this. মানে ইয়াতে কথাখানি এনেকৈ কৈছে যে মহাত্মা গান্ধী প্ৰথম ৰাউণ্ড টেবল কনফাৰেন্সত গৈছিলে 1930 য'ত লণ্ডনত হৈছিলে তাৰপিছত ছেকেণ্ড ৰাউণ্ড টেবল কনফাৰেন্সৰ কাৰণে মহাত্মা গান্ধীক কি কৰা হৈছিলে মাতিছিলে আৰু যাতে যদি মহাত্মা গান্ধী এগ্ৰি কৰে মানে যাবৰ কাৰণে তেতিয়া কি কৈছিলে আৰৱিনে লৰ্ড আৰৱিনে কি কৈছিলে তেওঁলোকৰ সেই সময়ৰ গভৰ্ণৰ আছিলে ব্ৰিটিছ তেওঁ কি কৈছিলে যে যিবিলাক পলিটিকেল প্ৰিজনাৰ্ছ মানে আমাৰ যিবিলাক ফ্ৰীডম ফাইটাৰ্ছ আছিলে তেওঁলোকক অলৰেডিতো জেলত ভৰাই দিয়া হৈছিলে ৰলত এক্টৰ অধীনত চ' যিবিলাকক ভৰাই দিছিল তেওঁলোকক এৰি দিব একচেপ্ট যিসকলে মানে হিংস্ৰতাৰ সৃষ্টি কৰা নাই ভায়লেঞ্চ কোনো কোনো কৰা নাই তেওঁলোকক এৰি দিব ভায়লেণ্ট কৰাবিলাকক ৰাখি থ'ব চ' সেইটো তেওঁলোকে চৰ্ত দিছিলে আৰু গান্ধীজীয়ে এইটো এগ্ৰি কৰিছিলে আৰু যাৰ কাৰণে কি হৈছিলে গান্ধীজীৰ যিবিলাক ফলোৱাৰ্ছ আছিলে তেওঁলোকৰ খং উঠিছিলে ওকে আৰু চিভিল ডিছঅবিডিয়েঞ্চ মুভমেণ্টটো কি হৈছিলে ছাছপেণ্ড হৈছিলে দেন ইন হুইচ ইয়াৰ ভগত সিং সুখদেৱ এণ্ড ৰাজগুৰু ৱাজ এক্সিকিউটেড অপশ্যন দিয়া আছে এইকেইটা ভগত সিং সুখদেৱ এণ্ড ৰাজগুৰু তিনিওগৰাকীকে আপোনাৰ কেতিয়া হেং কৰা হৈছিলে অ'কে অপশ্যন দিয়া আছে sentence to death teologo kitia diya hoisele and answer hoise 1931 okay 31 march kisuman dot 23rd likha ase kisuman dot 24th hoy so 23rd ot apunar ki hoisele announce hoisele okay mainly teologo announce hoisele aro 24 ot teologo hang kora hoisele so bhagat singh sukhdev and rajguru was executed in 1931 সো ইয়ারটো আপোনাৰ 1931 হিটো মনত ৰাখিব নেক্সট কোৱেশ্চন হৈছে ইন হুইচ ইয়াৰ গান্ধীজি ৱাজ ফাৰ্ষ্ট পুট ইনটু জেইল বাই দ্য ব্ৰিটিছ সো মহাত্মা গান্ধীক ব্ৰিটিছে কিমান চনত প্ৰথম জেইলত পঠাইছিলে প্ৰথম জেইলত থৈছিলে তেওঁক জেইলত ভৰাইছিলে 1932 1932 চনৰ জানুৱাৰী 4 তাৰিখে মহাত্মা গান্ধীক কি কৰা হৈছিলে জেলত পঠিওৱা জেলত ভৰাই থোৱা হৈছিলে অ'কে কাৰণ তেওঁৰ যিটো মানে আন্দোলনটো অহিংস আন্দোলনটো বহুত বেছি বৃদ্ধি হৈ গৈছিলে যাৰ ফলস্বৰূপে তেওঁ জেলত ভৰাই থোৱা হৈছিলে ৱেন ইজ সুভাষ চন্দ্ৰ বোস ইলেক্টেড এজ দ্য প্ৰেচিডেণ্ট অফ ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ ভাৰতীয় জাতীয় কংগ্ৰেছৰ প্ৰেচিডেণ্ট হিচাপে সুভাষ চন্দ্ৰ বোসক কেতিয়া ইলেক্ট কৰা হৈছিলে আনচাৰ হৈছে 1938 1938 চনত হৰিপুৰত হোৱা ছেশ্যনত তেওঁক ভৰাই থোৱা হৈছিলে ইন হুইচ ছেশ্যন ইন 1939 সুভাষ চন্দ্ৰ বোস ৰিজাইনছ এজ দ্য প্ৰেচিডেণ্ট অফ ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ 1938ত তেওঁ কি কৰিলে এপইণ্ট কৰি ইলেক্ট কৰা হ'ল এজ দ্য প্ৰেচিডেণ্ট অফ ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ তাৰপিছত তেওঁ 1939ত আকৌ ৰিজাইনে কৰিলে আৰু তেতিয়া সেই ছেশ্যনটো ক'ত হৈছিলে
রিজাইন কৰোতে তেওঁ সেই সেশনটো ত্ৰিপুৰাত হৈ আছিল ওকে ত্ৰিপুৰা সেশন রিজাইন দিছিল ইন which year সুভাষ চন্দ্র বোস এস্কেপ ফ্রম ইন্ডিয়া এন্ড অ্যারাইভস এট বার্লিন সো সুভাষ চন্দ্র বোসে কেতিয়া ভাৰতবৰ্ষ পৰা পলাই গুচি গৈছিল বার্লিনলৈকে 28 মাৰ্চ আছিল তাৰিখটো আৰু ইয়াৰটো কিমান আছিল আনসার হৈছে 41 1941 চনত তেওঁ গুচি গৈছিল কুইট ইন্ডিয়া মুভমেন্ট বা ভারত ত্যাগ আন্দোলন কিমান সনত স্টার্ট হয়েছিল উত্তর হয়েছে 1942 1942 সনত ভারত ত্যাগ আন্দোলন আরম্ভ হয়েছিল হু এস্টাবলিশ আজাদ হিন্দ ফৌজ ইন 1942 সেপ্টেম্বর ফার্স্ট সেপ্টেম্বরের এক তারিখে 1942 আজাদ হিন্দ ফৌজ কোনে এস্টাবলিশ করেছিল উত্তর হয়েছে সুভাষ চন্দ্র বোসে কি করেছিল এস্টাবলিশ করেছিল আজাদ হিন্দ ফৌজ ক্যাবিনেট সরি নট ক্যাবিনেট মিনিষ্টাৰ ক্যাবিনেট মিশনক কিমান চনত ইণ্ডিয়ালৈকে আহিছিলে ক্যাবিনেট মিশন আপোনাৰ আহিছিলে ক্যাবিনেট মিশন 1946 ওকে ভাৰতত মানে কনষ্টিটিউচনত গাইড কৰিবৰ কাৰণে ইউকেৰ পৰা মানে টিম পঠিয়াই দিয়া হৈছিলে আৰু যিটো ক্যাবিনেট মিশনৰ আণ্ডাৰত চ' আৰু সেই সময়ত পি এম আছিলে ভাৰতত ব্ৰিটিছৰ অধীনত ক্লিমেণ্ট এটলে বুলি চ' তেওঁৰ মানে নেতৃত্বত তেওঁ পঠিয়াই দিছিলে এটা টিম অ'কে নেক্সট ৱেন ডিড দ্য ফাৰ্ষ্ট ছেশ্যন অফ কনষ্টিটিউয়েণ্ট এছেম্বলি ষ্টাৰ্টেড ভাৰতৰ সংবিধানৰ কাৰণে যিটো প্ৰথম এছেম্বলি হৈছিলে কনষ্টিটিউয়েণ্ট এছেম্বলি প্ৰথম কিমান চনত হৈছিলে উত্তৰ হৈছে 1946 ডিচেম্বৰৰ 9 তাৰিখে প্ৰথম হৈছিলে আৰু লাষ্ট গভৰ্ণৰ জেনেৰেল কোন আছিলে ভাৰতৰ বা এণ্ড ব্ৰিটিছ ভাইচৰয় অৰ লাষ্ট গভৰ্ণৰ জেনেৰেল বুলিও ক'ব পাৰি আৰু উত্তৰ হৈছে ইয়াৰে লৰ্ড মাউণ্ট বেটন অ'কে চ' এইখিনি প্ৰশ্ন যিখিনি খুব ইম্পৰ্টেণ্ট হয় আপোনাৰ ফ্ৰীডম ষ্ট্ৰাগলৰ ওপৰত ভাৰতৰ স্বাধীনতা সংগ্ৰামৰ ওপৰত আৰু কিছুমান প্ৰশ্ন আছে আপকামিং ক্লাছত আপোনালোকক দিবৰ চেষ্টা কৰিম যিমানখিনি পাৰোঁ বৰ্তমানলৈকে এইখিনি দিছোঁ বহুত বেছি ইম্পৰ্টেণ্ট হয় এইখিনি পিছত আৰু ইম্পৰ্টেণ্ট কুৱেশ্যনছ কিছুমান মই আপোনালোকৰ কাৰণে আগবঢ়াম চাই থাকিব আমাৰ ক্লাছবিলাক আৰু যদি আমাৰ সৈতে যোগাযোগ কৰিব বিচাৰে তেতিয়াহ'লে এইবিলাক আমাৰ ছ'চিয়েল মিডিয়া হেণ্ডেলছ এইটো আমাৰ ফেচবুক পেজ হয় ইয়াত আপোনালোকে ফ'ল' কৰিব পাৰে এইটো আমাৰ টেলিগ্ৰাম আই ডি ইয়াত আপোনালোকে যদি জইন হয় PDFবিলাক পাব আপোনালোকে যিবোৰ ক্লাছ কৰোঁ ডাইৰেক্ট PDF আমি তাত আপলোড কৰি দিওঁ আৰু এইটো আমাৰ ইমেইল আই ডি ইয়াত আপোনালোকে মেইল কৰিব পাৰে ৰিগাৰ্ডিং এনিথিং এণ্ড এইটো আমাৰ নতুন ইউটিউব চেনেল জ্ঞান সন্ধান বুলি এইটোত আমি নতুন ছ'চিয়েল ইছ্যুজ ৰিলেটেড কিছুমান ভিডিঅ'জ পোষ্ট কৰোঁ যদি আপোনালোকে বিচাৰে চাব পাৰে যিবিলাক আমাৰ কাৰেণ্ট ইছ্যুজ হৈ থাকে সেইবিলাকৰ ওপৰত আমি ভিডিঅ' পোষ্ট কৰোঁ যদি আপোনালোকে এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই জ্ঞান সন্ধান চেনেলটো তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি দিব ডিছক্ৰিপশ্যন বক্সত লিংক দিয়া আছে আৰু এতিয়ালৈকে যদি আপোনালোকে আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব কৰিব অসম ভিডিঅ'জৰ কাৰণে আৰু নটিফিকেশ্যন বেলটো প্ৰেছ কৰি দিব দি পেলাই অল অপশ্যনটো ছিলেক্ট কৰিব থেংকছ ফৰ ৱাচিং দ্য ভিডিঅ' এণ্ড হেভ এ নাইচ ডে থেংক ইউ